তাত মই একেই দেখিলোঁ, ইয়াত মই পৰিৱৰ্তন দেখা নাই। মানুহখিনিৰ মন মানসিকতাটো একেবাৰে বিধ্বস্ত অৱস্থাত পাইছোঁ। যিসকলক পাইছোঁ, লাকুৱাৰ পৰা বহু মানুহ পলাই গৈছে মাৰৰ ভয়ত, গুপ্তঘাতকৰ ভয়ত। বহু মানুহ ইয়াত দেখিছোঁ যে ঘূণীয়া হৈ আছে, ডেকা ল'ৰা বহু মানুহ দেখিছোঁ ঘূণীয়া হৈ আছে। আৰু পলাই থাকোঁতে থাকোঁতে একেবাৰে চোকা চোকা মেধা বহু ল'ৰা আছে, ছাত্ৰ আছিলে, তেওঁলোকে পলাই থাকোঁতে থাকোঁতে তেওঁলোকৰ আধা পঢ়া হৈছে, পঢ়াৰ আধাটি এৰি দিব লগা অৱস্থা হৈছে। তেনে বহু ছাত্ৰ ছাত্ৰী মই ইয়াত লগ পাইছোঁ। আইসকলৰ কথা, বোপাইসকলৰ কথা আমি নকওঁ, তেখেতসকলৰ ওপৰতো বহু নিৰ্যাতন চলিছে আমি দেখিছোঁ। মোৰ নিজা মোৰ ঘৰখনত এতিয়া মোৰ দেউতাক হেৰুৱাইছোঁ, মোৰ ককাইদেউক এইখন ঘৰৰ এইখন লাকুৱাৰে সন্তান ডিম্বৰাজ কোঁৱৰ ককাইদেউক হেৰুৱাইছোঁ। মোৰ ঘৰখনতো একেই, অন্য দহজনৰ ঘৰত যেনেকৈ শ্বহীদ হৈছে, মোৰ ঘৰতো শ্বহীদ হৈছে। মোৰ ঘৰৰ পদূলিয়ে, মোৰ ঘৰৰ হুঁৱে বাৱে, মোৰ বহুকেইটা ভতিজা ইয়াত নিহত হৈছে, বহুকেইজন ভাই এনে ইয়াত নিহত হৈছে। বিশেষকৈ লাকুৱাত গোটেই অঞ্চলটোত বহুকেইজন শ্বহীদ হৈছে মোৰ ভাই ভতিজা। সেইটো কাৰণতেই এই গোটেইখিনি শ্বহীদৰ এখন সমাজ, আৰু ইয়াৰ ওপৰত চলা নিৰ্যাতন, দৈনিক যিবিলাক নিৰ্যাতন, এই নিৰ্যাতনৰ ফলত ইয়াৰ পৰা বহুত মানুহ পলাই গৈছে, ঘৰ এৰি লাকুৱা এৰি গুচি গৈছে। লগ পাইছোঁ বহুতে, আজিকালি শিৱসাগৰত থাকে শুনিছোঁ, শিমলুগুৰিত থাকে বহুতে।